নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল। চ' গাইজ, ভিডিঅ'টো আপোনালোকে দেখিবলৈ চাব আৰু যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' গাইজ, আজি মই যাই আছোঁ ওদালগুৰি। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। আমাৰ গাঁৱৰ পৰিৱেশ লগাইছ বতাহৰ কাৰণে মোৰ পইচা আহিছে নে নাই মই নাজানিম। মানে বহুত বতাহ দি আছে, বাইকত যাই আছোঁ যিহেতু।
ডাঙৰ দিছে। Thank you.
শুনো কোনদিনা আর যাব লাগে।